নামটো ক'ব। ঈশ্বৰৰ প্ৰশংসা হওক। মোৰ নাম কল্পনা হাতীবৰুৱা। মই কঠালিবাম গোহাঁইগাঁৱৰ পৰা আহিছোঁ। মোৰ মানে মানুহজনে হাতত অলপ দুখ পাইছিলে, দুখ পালে মানে অকণমান হাতৰ গাঁঠিটো অকণমান ভাল হৈ গৈছিলে। তাৰপিছত এতিয়া আমি প্ৰথম দেখিছিলোঁ মোবাইলৰ ইউটিউবতে দেখিছিলোঁ। তাৰপিছত দেখাৰ পাছত মানুহজনক দেখালোঁ, মানুহজনে এনেকৈ আগতে শুনিছিলে যদিও ইমান গুৰুত্ব দিয়া নাছিলে আৰু। এদিনা সাক্ষ্যবোৰ চালোঁ নহয়, ইটো সাক্ষ্য চাইছোঁ, ইটো সাক্ষ্য চাইছোঁ, ইমান দুখ লগা, আমি কান্দিছোঁ, চকু পানী ওলাই গৈছেগৈ, প্ৰাৰ্থনাও শুনিছোঁ। তাৰপিছত মানুহজনক কিনো ওলাইছে চাওঁ বুলি কৈ তেওঁ চালে, অঁ ইটো চাইছে, অঁ সঁচাচোন। তাৰপিছত আমাৰ সেই শাহুমাক ক'লে আৰু বোলে এনেকৈ সেই ডুমৰলঙৰ মাৰ কথাটো সঁচাচোন, বহুত বেমাৰৰ মানুহ ভাল পালে। তাৰপিছত আমি মই বোলে হাতৰ প্লাষ্টাৰটো খুলিলে মই যাম বুলি ভাবিলে তেওঁ। তাৰপিছত ময়ো সদায় প্ৰাৰ্থনা কৰি থাকোঁ। তাৰপিছত তেওঁ সেই হাতৰ প্লাষ্টাৰটো মানে 22 দিনতে খুলি পেলাই, তাৰ 22 দিনৰ পাছত বোলে প্লাষ্টাৰ খুলিলে আহিম কৈছিলে যে। তাৰপিছত তেওঁ আহিলে, আমি গড ফ্ৰাইডে দিনাখন আহিছিলোঁ। তাৰপিছত আমি তেতিয়া লাইন গাইড আহিছিলোঁ, তেতিয়াই কৈছিলে এইবাৰ লাইন গাইড আহিলোঁ, আকৌ যেতিয়া আহোঁ নহয় আমি মানে তেতিয়া মই নিজৰ বাইক লৈ আহিম বুলি তেওঁ কৈছে। তাৰপিছত আমি যোৱা শুকুৰবাৰে আহিছিলোঁ, এইবাৰ তেওঁৰ মানে সদায় তেল পানী লগাই থাকে। তাৰপিছত পৰহি দিনাখন তেওঁ লাহেকৈ স্কুটিখন চলালে পাৰিলে। তাৰপিছত তেওঁ কালি তেওঁ নিজৰ বাইকখন চলাই চাইছে, ল'ৰা স্কুললৈ নিছে। তাৰপিছত আজিও মই ক'লোঁ আজি যাওঁ বোলো। তাৰপিছত তেওঁ আজিও আহিছে, তেওঁ নিজে বাইক লৈ আহিছে, মই লাইন গাইড আহিলোঁ, তেওঁ সেই বন্ধু এজনৰ লগত বাইকতে তেওঁ সম্পূৰ্ণ সুস্থ। মোৰ তেল পানী লগাই মোৰ ভাল হৈছে বুলি তেওঁ মানে কৈছে। আৰু আছে তেওঁ মানে অকণমান মদ পানী খায়, ঘৰুৱা আমাৰ অকণমান নফান্দিও হয় সেইখিনিৰ পৰা, আৰু যিকোনো নিচা জাতীয় বস্তুৰ পৰা যেন তেওঁ মানে প্ৰভুৱে যেন আশীৰ্বাদ কৰে সেইখিনি আঁতৰাই ৰাখে। আৰু মই ল'ৰাটোকো লৈ আহিছোঁ, সিও পঢ়িবলৈ মন নকৰে। আজি মই সেই তাৰো নাম ভৰাই লৈছোঁ, প্ৰভুৰ নামত দিছোঁ। আৰু মই দুবাৰ আহিলোঁ, প্ৰথম গড ফ্ৰাইডে দিনাখন আহিছিলোঁ, মোৰ ইমান ভাল লাগিলে, ইমান ভাল লাগি আহিলে। এতিয়া মোৰ এনেকুৱা হ'ল মানে কাৰোবাৰ যদি গা ভাল নাইকিয়া হয় চিধা যেন মই এই প্ৰভু গৃহ প্ৰাৰ্থনা গৃহৰ কথা কওঁ, মোৰ মানে তেনেকুৱা লাগিলে। কিন্তু মানুহবিলাকে বুজি নাপায়, মানে ক'লে অকণমান ইনচাল্টো কৰে। কাৰোবাৰ কওঁ আৰু মানে যাৰ বিশ্বাস হয় আমি এনেকৈ গৈছিলোঁ যে আমাৰ ভাল লাগিলে, তেনেকৈ কওঁ আৰু। ঠিক আছে।